উত্তর কাশীর সিল্কিয়ারা টানেলর ভিতর এটাও আবদ্ধ হয়ে আছে 41 গৰাকী শ্রমিক। আজি 8 নম্বৰ দিন। বিগত দেওবাৰে ঘটা সেই ঘটনাটোৰ পিছত আজি 8টা দিনে তেওঁলোকক উদ্ধাৰ কৰিবৰ বাবে অহৰহ যদিও বা চেষ্টা চলাই থকা গৈছে, কিন্তু এতিয়ালৈকে সফলতা আহি পৰা নাই। এতিয়াও ভিতৰত আবদ্ধ হৈ আছে 41 গৰাকী লোক। দেওবাৰে উত্তৰ কাশীৰ সেই চিল্কিয়াৰা টানেল ঘটনাস্থলী পৰিদৰ্শন কৰে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। তেওঁক সংগ দিয়ে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে। আৰু এই গোটেই পৰিস্থিতিৰ বুজ লৈ এখন দীঘলীয়া বৈঠকতো মিলিত হয় নীতিন গাডকাৰী কেন্দ্ৰীয় মন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে ৰাজ্যখনৰ। আৰু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে জনোৱা মতে বৰ্তমান 2টাকৈ অগাৰ মেচিনে কাম কৰি আছে ঘটনাস্থলীত। আৰু এই ধৰণে আগবাঢ়িলে সম্ভৱতঃ 2-2.5 দিনৰ ভিতৰত সকলোকে উদ্ধাৰ কৰিব পৰা যাব ভিতৰৰ পৰা। আনহাতে আবদ্ধ হৈ থকা শ্ৰমিকসকলক কিছু ভিটামিন দিয়া হৈছে। ভিটামিনৰ উপৰিও তেওঁলোকক এণ্টি ডিপ্ৰেছেণ্টছ দিয়া হৈছে। যিহেতু 8টা দিনে এটা সুৰংগৰ ভিতৰত তেওঁলোকে আবদ্ধ হৈ আছে, দেহত কোনো সূৰ্যৰ পোহৰো পৰা নাই, তেওঁলোকক খাদ্যৰ উপৰিও কিছু ছাপ্লিমেণ্টছ দিয়া হৈছে। আৰু সমান্তৰালকৈ যিহেতু আপুনি মই সহজে অনুমান কৰিব পাৰোঁ যে 8টা দিনে এনেকৈ আবদ্ধ হৈ থকা লোকসকলে কেনেকুৱা ধৰণৰ এটা মানসিক স্থিতিৰে হয়তো পাৰ হৈছে, এণ্টি ডিপ্ৰেছেণ্টছ তেওঁলোকে এংজাইটিত হয়তো ভুগিব পাৰে, সেইখিনি কথাৰ প্ৰতি লক্ষ্য ৰাখিয়ে তেওঁলোকক এণ্টি ডিপ্ৰেছেণ্টছ দিয়া হৈছে চিকিৎসকৰ পৰামৰ্শমতে। আৰু উদ্ধাৰ অভিযানৰ ষ্ট্ৰেটেজি কিছু সলনি কৰি দেওবাৰে পুৱাৰ ভাগৰে পৰা এটা ভাৰ্টিকেল ড্ৰিলৰ ব্যৱস্থা কৰা হয়। অৰ্থাৎ থিয়কৈ এটা ড্ৰিলিঙৰ ব্যৱস্থা কৰা হয়। তাৰ থিয়কৈ ড্ৰিল কৰি 6 ইঞ্চি বহল এডাল পাইপ সেই টানেলত সোমোৱাৰ বা তেনেকৈ ড্ৰিল কৰাৰ এটা ব্যৱস্থা হাতত লয় উদ্ধাৰকাৰী বাহিনীয়ে। আৰু ইয়াৰ জৰিয়তে যিমান সোনকালে পাৰি এই অগাৰ মেচিন ব্যৱহাৰ কৰি আবদ্ধ হৈ থকা শ্ৰমিকসকলক উদ্ধাৰৰ বাবে চেষ্টা অহৰহ চলাই থকা গৈছে। আচলতে সাময়িকভাৱে উদ্ধাৰ অভিযান স্তব্ধ হৈ পৰিছিল শুকুৰবাৰে, যেতিয়া কিছু কাৰিকৰী বিজুতি আহি পৰিছিল সেই অগাৰ মেচিনত। উদ্ধাৰ অভিযানৰ গোটেই পৰিৱেশৰ বুজ লৈ, উদ্ধাৰ অভিযান কেনেকৈ চলি আছে সেয়া ঘটনাস্থলীত বুজ লৈ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে তেওঁ জনায় যে বৰ্তমান এই বিষয়টোৰ ওপৰত আটাইতকৈ গুৰুত্ব দিয়া হৈছে যে যিমান সোনকালে পাৰি সিমান সোনকালে আবদ্ধ হৈ থকা শ্ৰমিকসকলক যাতে উদ্ধাৰ কৰি আনিব পৰা যায় সেই বিষয়টোৰ ওপৰতে আটাইতকৈ বৰ্তমান গুৰুত্ব দিয়া হৈছে। প্ৰায় 6টাকৈ বিকল্প পদ্ধতিৰে, বিকল্প ব্যৱস্থাৰে এই উদ্ধাৰ অভিযানৰ গোটেই কাম কাজখিনি চলি আছে। विशेष रूप से जो टेरिन है हिमालय का, इसमें एक प्रकार का स्ट्राटा नहीं है। जियोलॉजी में अलग अलग रॉक के लिए अलग अलग प्रकार का हार्डनेस होता है, जैसे टाल, जिप्सम, कैल्साइट, एपेटाइट, अर्थोक्लेट, स्पार्स, कोरंडम, डायमंड। तो डायमंड सबसे हार्डेस्ट मटेरियल है। यहाँ क्या है कि बीच में सॉफ्ट है, एकदम हार्ड है, तो स्वाभाविक रूप से दिक्कतें बहुत आ रही है। और हमने अभी इसके लिए करीब 6 विकल्प लोगों ने दिए, 6 ही विकल्पों पर काम कर रहे हैं। আৰু আনহাতে পথ পৰিবহণ মন্ত্ৰণালয়ৰ সচিব অনুৰাগ জৈনে জনোৱা মতে যিখিনি ঠাইত আবদ্ধ হৈ আছে শ্ৰমিকসকল, সেই ঠাইখিনিত বিজুলীৰ সংযোগ আছে আৰু লগতে পানীৰ ব্যৱস্থাও আছে। কিন্তু এই সুৰংগটো যিমান সোনকালে পাৰি সিমান সোনকালে আটাইখিনিকে, আবদ্ধ হৈ থকা শ্ৰমিকক, কৰ্মচাৰীক, তেওঁলোকক উলিয়াই অনাৰ বাবে অহৰহ চেষ্টা চলি আছে। আৰু আশা কৰা হৈছে যে সোনকালে তেওঁলোকক উদ্ধাৰ কৰিব পৰা যাওক। যি নহওক, এফালে ৰেস্কিউ অপাৰেশ্যন, উদ্ধাৰ অভিযান চলিছে, কিন্তু আনহাতে অপেক্ষা দীঘলীয়া হৈ হৈ গৈ আছে। সেইসকল লোকৰ, যিসকলৰ পৰিয়ালৰ 1-1জন সদস্য সেই সুৰংগটোৰ ভিতৰত আজি 8টা দিনে আবদ্ধ হৈ আছে। আৰু এনেকৈ কাম আগবাঢ়িলেও নীতিন গাডকাৰীয়ে কোৱা ধৰণেই প্ৰায় হয়তো আৰু 2-2.5 দিনৰ প্ৰয়োজন হ'ব এইসকল শ্ৰমিকক উদ্ধাৰ কৰিবলৈ। আৰু তেতিয়ালৈকে হয়তো তেওঁলোকৰ পৰিয়ালে কৰিব লাগিব মাথো অপেক্ষা।